Hello students, আজি তোমালোকৰ ক্লাছ 9 ইংলিছৰ যেটো প্ৰথম পাৰ্ট Beehive হেতু ওপৰত ভিডিও বনাবলৈ ওলাইছো ইয়াত তোমালোকৰ প্ৰথম চেপ্টাৰটো আজি কৰাম সো তোমালোকৰ প্ৰথম চেপ্টাৰটো হৈছে The Fun They Had ঠিক আছে এইটো লিখিছিল আইজাক এছিমোভে লিখিছে তাৰ পিছত তোমালোকৰ প্ৰত্যেকটো ষ্টৰীৰ পিছত এটা পোয়েম আছে ঠিক আছে ইয়াত যে The Fun They Had আইজাক এছিমোভ তাৰ পিছত The Road Not Taken ৰবাৰ্ট ফ্ৰষ্ট এটো পোয়েম হয় এনেকৈ এটা পোয়েম আছে তাৰ লগত তোমালোকৰ প্ৰথম চেপ্টাৰটো হৈছে The Fun They Had ইয়াত এটা তোমাৰ কিতাপত এইমটো দিয়া হৈছে ষ্টৰীটো লিখাৰ যে this story takes us to the world of the future where computers will play a major role গতিকে এইখিনি তোমালোকৰ এটা ব্যাকগ্ৰাউণ্ড হয় সো ইয়াত লিখিছে যে you might want to explain the ideas of virtual reality and virtual classroom এটো তেওঁ যেটো টাইমত লিখিছিল তেতিয়া তেওঁ অলমোস্ট এটো লাইক তেওঁলোকে প্ৰেডিক্ট কৰিছে যে ভৱিষ্যতে এনেকুৱা হ'ব আৰু এটা হ'বলৈ গৈ আছে বহুত ক্ষেত্ৰত এটো হসা হৈছে যে ভাৰ্চুৱেল ৰিয়েলিটি আৰু ভাৰ্চুৱেল ক্লাছৰুম হৈ আছে আমি কিতাপত পঢ়ো কিতাপৰ পৰা এতিয়া লাহে লাহে আমি ভাৰ্চুৱেল মানে কি আমি লাহে লাহে মোবাইলত টেকনলজি ইউজ কৰি আমি পঢ়াত আজিকালি বেছি গুৰুত্ব দিওঁ ভৱিষ্যতে হয়তো কিতাপক এই যেটো ভাৰ্চুৱেল ক্লাছৰুম এইটো ৰিপ্লেস কৰিব মানে তাৰ জায়গাত ভাৰ্চুৱেল ক্লাছৰুম আহিব গতিকে আমি আজি ক্লাছটো স্টাৰ্ট কৰোঁ The Fun They Had ইয়াত কিন্তু মই তোমালোকক যদিও গোটেইখিনি পঢ়াই যাম ইয়াত মই সিন দি যাম তোমালোকে যিখিনি বস্তুত সিন দিও হেকেটা ইম্পৰ্টেন্ট পইণ্ট হয় গতিকে তোমালোকে হেকেটা ভালকে গুৰুত্ব দি পঢ়াৰ চেষ্টা কৰিবা কিন্তু এনেকুৱা নহয় যে তোমালোকে গোটেই ষ্টৰীটো এৰি দি বোলে অকল সিন দিয়াখিনি পঢ়িবা হেনেকুৱা নহয় তোমালোকে গোটেই ষ্টৰীটো মন দি পঢ়িবা কাৰণ কেতিয়া কি কোৱেশ্চন দিয়ে তোমালোকে ক'ব নোৱাৰা বিহেকে এটো বস্তু যে তোমালোকে প্ৰেক্টিস কৰাৰ পিছত তোমালোকৰ মেট্ৰিক হাই সেকেন্ডাৰীত কামত আহিব গতিকে একো পাৰ্ট ষ্টৰীৰ পৰা তোমালোকে স্কিপ নকৰিবা আৰু সিন দিয়াৰ আসল এইমটো হৈছে যাতে তোমালোকে শৰ্ট কোৱেশ্চনৰ কাৰণে বস্তুবোৰ সহজে বিচাৰি পোৱা ঠিক আছে গতিকে The Fun They Had start kuru. Margie even wrote about it that night in her diary. On the page headed 17th May 2157, she wrote, "Today, Tommy found a real book." গতিকে আমাৰ ক্যাৰেক্টাৰটো হৈছে মাৰ্জি ঠিক আছে মাৰ্জি হৈছে আমাৰ ক্যাৰেক্টাৰ মাৰ্জি even wrote so তাইৰ ডায়েৰীত তাই লিখিছিল কিমান চনত on the page headed 17th May 2057 গতিকে 2157 চন আমি 21st centuryত আছো এটো 22nd century 2157 চনত তা ডাইৰেক্ট লিখিছে যে today Tommy found a real book ঠিক আছে today Tommy found a real book so Tommy কোন হয় আমি আগত গম পাম so তাই লিখিছে যে টমি নামৰ ল'ৰা এজনে টমি নামৰ মানুহ এজনে এখন ৰিয়েল বুক পাইছে আসল কিতাপ যেটা আমি বৰ্তমান পঢ়ি আছো আৰু 2100 চনত কাৰণ তাহাঁতৰ যিবোৰ পঢ়া পাতি হেবোৰ কিতাপ ব্যৱহাৰ নহয় মানে ভৱিষ্যতত হেতু দেখাইছে গতিকে তাহাঁতে আসল কিতাপ কি নাজানে It was very old book বহুত পুৰণা কিতাপ Margie's grandfather once said that when he was a little boy Margie's grandfather said that when he was a little boy his grandfather told him that there was a time when all stories were printed on paper গতিকে এটা সময় আছিল যেতিয়া এই গুটেবোৰ কাহিনী কিতাপত লিখা হৈছিল কাগজত প্ৰিন্ট কৰা হৈছিল they turned the pages which were yellow and crinkly they were yellow and crinkly মানে হালধীয়া পৰি গৈছিল আৰু পাঠুকালে যেনেকুৱা হয় হেনেকুৱা শুকাই গৈছে বস্তুটো মানে ক্ৰিস্পি টাইপ হৈ গৈছে কিয় কাৰণ বহুত পুৰণা কিতাপ বহুত সম্ভৱত তাৰ ককাকৰে দিনৰ সেই কাৰণে এই কিতাপখন হেনেকুৱা হালধীয়া আৰু
ক্ৰিংকি য়েলো এণ্ড ক্ৰিংকলি হৈ গৈছিল ক্ৰিংকলি sorry and it was awfully funny to read words that stood still instead of moving the way they were supposed to on a screen গতিকে এইটো তাহাঁতৰ কাৰণে মানে awfully funny আছিল জমনি আছিল তাহাঁতৰ কাৰণে কাৰণ তাহাঁতে কেতিয়াও এক জায়গাত থিয় হৈ থকা এক জায়গাত বহি থকা আখৰ দেখা নাই কাৰণ তাহাঁতে সদায় স্ক্ৰীনত চলি থকা আখৰ দেখিছে ঠিক আছে স্ক্ৰীনত সদায় চলি থকা আখৰ দেখিছে লাইন দেখিছে কিন্তু তাহাঁতে কেতিয়াও এখন কিতাপত স্থিৰে থকা লিখাই থকা লাইন ৱৰ্ড কেতিয়াও দেখা নাই ইয়াত ক্ৰিংকলি শব্দৰ অৰ্থটো দিছে উইথ মেনি ফল্ডছ অৰ লাইনছ মানে লাইন বহি গৈছিল তাত কিতাপখনত পুৰণা হোৱাৰ কাৰণে তাৰপিছত গি ছেইড টমি হোৱাট আ ৱেষ্ট when you are through with the book you just throw it away I guess our television screen must have had a million books on it so টমিয়ে কৈছে টমি তাইৰ ভায়েক হয় most probably গতিকে টমিয়ে কৈছে যে our television screen must have had a million books on it and it's good for plenty more so আমাৰ টেলিভিছন স্ক্ৰীনত আমাৰ টিভিতে চাগে মিলিয়নখন কিতাপ আছে ঠিক আছে মিলিয়নখন লাখ লাখ কিতাপ আছে and it's good for on it and it's good for plenty more I would not throw it away ঠিক আছে same with mine so মাৰ্গিৰো মানে নিজা এটা টিভি স্ক্ৰীন আছে য'ত তাই পঢ়ে same with mine মোৰ লগতো একে she was 11 and had not seen as many telebooks as Tommy had he was 13 so she was 11 Maggie was 11 years old and Tommy was 13 years old গতিকে টমি কি আছিল টমি বয়সত অলপ ডাঙৰ আছিল 2 বছৰ ডাঙৰ আছিল মাৰ্গিতকে she said where did you find it তাই সুধিছে তুমি ক'ত পাইছা কিতাপখন আমিতো এনেকুৱা কিতাপ কেতিয়াও দেখা নাই তুমি ক'ত পাইছা in my house মোৰ ঘৰত in my house টমিৰ ঘৰ বেলেগ আছিল he pointed without looking because he was busy reading in the attic বন্ধু হয় মই এটিকত পাইছো he pointed without looking because he was busy reading in the attic মই এটিকত পাইছো এটিকটো এনেকুৱা জায়গা ইয়াত লিখিছে a space just below the roof used as a storeroom so a storeroom এটো তাৰমানে একটা এনেকুৱা ৰুম যেটো মানে ভঁৰাল ঘৰ হয় আমি যেতিয়া কিছুমান বস্তু যিবোৰ বৰ্তমান ব্যৱহাৰ নহয় সেইবোৰ বস্তু আমি ক'ত থওঁ ষ্ট'ৰ ৰুমত থওঁ তো এটিকটো এটা ষ্ট'ৰ ৰুমে হয় গতিকে সি কৈছে যে মই এই কিতাপখন এটিকত পাইছোঁ ঠিক আছে ষ্ট'ৰ ৰুমত পাইছোঁ হোৱাটছ ইট এবাউট ইয়াত কি লিখা কি আছে এইখন কিতাপত সি কৈছে স্কুল ইয়াত স্কুলৰ বিষয়ে আছে ঠিক আছে মনত ৰাখিবা ইয়াত স্কুলৰ বিষয়ে আছে মাৰ্গি ৱাজ স্কৰ্নফুল স্কুল হোৱাটছ দেয়াৰ টু ৰাইট এবাউট স্কুল আই হেট স্কুল তাই কৈছে যে she said তাই কৈছে যে স্কুলৰ বিষয়ে ইয়াত কি লিখা থাকিব পাৰে মইতো স্কুল বহুত বেয়া পাওঁ মইতো স্কুল বেয়া পাওঁ মাৰ্গি always hated school but now she hated it more than ever মাৰ্গি always hated school the mechanical teacher had been giving her test after test in geography until her mother had shaken her head sorrowfully and sent for the country inspector so চোৱা ইয়াত তাৰমানে তাই স্কুল বেয়া পায় এইটো বস্তুত মই চিন দিছোঁ তোমালোকে চিন দি ৰাখিব পাৰা কিন্তু তাই স্কুল কিয় বেয়া পায় সেইটো কাৰণ নেক্সট লাইনকেইটাত আছে দ্য মেকানিকেল টিচাৰ হেড বিন গিভিং হাৰ টেষ্ট তাই যিগৰাকী মেকানিকেল শিক্ষক আছে ৰবটটো যিটোৱে পঢ়ায় তাইক টেষ্টৰ ওপৰত টেষ্ট পৰীক্ষাৰ ওপৰত পৰীক্ষা লৈ থাকে জিঅ'গ্ৰাফী ছাবজেক্টত সেইকাৰণে তাই স্কুল বস্তুটো বহুত বেয়া পায় এইটো হৈছে কাৰণ কিয় তাই স্কুল বেয়া পায় গতিকে তোমালোকক পৰীক্ষাত সুধিব পাৰে যে মাৰ্গিয়ে স্কুল কিয় বেয়া পাইছিল এইটো হৈছে কাৰণ ঠিক আছে she had been doing worse and worse until her mother had shaken her head sorrowfully and sent for the country inspector ঠিক আছে এইটো কাৰণ তাইৰ বেয়া পোৱা এতিয়া নেক্সট কৈছে যে এই যিবোৰ কাষত অৰ্থ লিখাই আছে এই অৰ্থবোৰ তোমালোকে মুখস্থ কৰিবা কাৰণ এইবোৰ পৰীক্ষাত সোধে the part Maggie hated most was the slot where she had to put homework and test papers
She always had to write them out in a punch code they made her learn when she was 6 years old, and the mechanical teacher calculated the marks in no time. গতিকে যদি 2 নম্বৰৰ কাৰণে সুধে তোমালোকক বা 2 নম্বৰৰ কাৰণে সুধে যে মাৰ্জিয়ে কিয় বেয়া পায় স্কুল, তাৰে কাৰণ এইখিনি ইন্সপেক্টৰলৈকে। কিন্তু তোমালোকে যদি 3 বা 4 নম্বৰৰ কাৰণে সুধে তোমালোকে এই 4 নম্বৰত যিখিনি বস্তু আছে সেইখিনি লিখি দিবা যে এইখিনি লিখিব নালাগে। এইখিনি হি ৱাজ ৰাউণ্ড লিটল মেন উইথ ৰেড ফেচ এইবোৰ লিখিব নালাগে। হি স্মাইল এট মাৰ্জি এইবোৰ লিখিব নালাগে। ইয়াৰ পৰা লিখিলে হ'ল যে so there it was again, large and black and ugly, with a big screen on which all the lessons were shown and the questions were asked. That wasn't so bad. The part Maggie hated most was the slot. এইখিনি ঠিক আছে, এইখিনি তোমালোকৰ এক্সটেণ্ডেড এনচাৰ। তাৰপিছত he said to her mother, it's not the little girl's fault, Mrs. Jones. So Mrs. Jones মায়েক আছিল টমি আৰু মাৰ্গিৰ। I think the geography chapter was geared a little too quick. Those things happen sometimes. গতিকে তাই মানে জিঅ'গ্ৰাফি ছাবজেক্টটো বেয়া পায়। তাৰপিছত মই আচলতে ইম্পৰ্টেণ্ট পাৰ্টখিনি তোমালোকক ক'ম, একদম এজ ইট ইজ ট্ৰান্সলেট কৰি নাযাওঁ। She said to Tommy, why would anyone write about school? Tommy looked at her with a very superior eyes. Because this is not our kind of school, stupid. He said that তাই সি কৈছে যে এইটো আমাৰ নিচিনা স্কুল নহয়, আমি যেনেকৈ টিভিত স্ক্ৰীণত পঢ়োঁ সেই টাইমত তাহাঁতে সেনেকৈ নপঢ়িছিল। দিছ ইজ দ্য অল্ড কাইণ্ড অফ স্কুল। গতিকে আমি তাহাঁতৰ কাৰণে পাষ্ট, ঠিক আছে, তাত ফিউচাৰৰ মানুহ, আমি তাহাঁতৰ কাৰণে পাষ্ট। দে হেড হাণ্ড্ৰেডছ এণ্ড হাণ্ড্ৰেডছ অফ ইয়াৰ্ছ এগো। গতিকে হাণ্ড্ৰেডছ ইয়াৰ্ছ এগো, শ বছৰ আগত এনেকুৱাকৈ পঢ়োৱা হৈছিল। Or probably centuries ago. And Margie was hurt. Well, I don't know what kind of school they had all that time ago. Anyway, they had a teacher. But Jane নহওক তাহাঁতৰ তথাপিও শিক্ষক আছিলে এজন, তাই শিক্ষকৰ লগত প্ৰব্লেম আচলতে। They had a teacher. It was a man. ঠিক আছে, কাৰণ কিতাপত এই ছবিখন দিয়া আছে, সেই ছবিখন চাই তাই কৈছে যে তাহাঁতৰ এজন শিক্ষক আছিল আৰু সেইজন পুৰুষ। তাৰপিছত sure they had a teacher but it wasn't a regular teacher, it was a man. চোৱা ইয়াত কৈছে অৱশ্যে তাহাঁতৰ আছিল শিক্ষক, কিন্তু সেইজন ৰেগুলাৰ টিচাৰ নাছিল। ৰেগুলাৰ মানে কি? নৰ্মেল, যিটো মানে তোমাৰ আনইউজুৱেল নহয়, মানে নোহোৱা বস্তু নহয়, ৰেগুলাৰ যিটো সম্ভৱ হোৱাটো। গতিকে সি কৈছে যে তাহাঁতৰো শিক্ষক আছিল, কিন্তু সেই শিক্ষকজন ৰেগুলাৰ নাছিল আমাৰ নিচিনা। তাহাঁতৰ শিক্ষকজন এজন মানুহ আছিল, আৰু সেইটো তাহাঁতৰ কাৰণে চক খোৱা বস্তু যে ৰেগুলাৰ, কাৰণ তাহাঁতৰ কাৰণে যিটো নৰ্মেল হয় শিক্ষক, সেইটো হৈছে এটা ৰবট, মানুহ নহয়। কিন্তু পাষ্টত অতীতত তাহাঁতক মানুহে পঢ়াইছিল, গতিকে এইটো ৰেগুলাৰ শিক্ষক নহয়, ঠিক আছে। তাহাঁতৰ দৃষ্টিভংগীৰ পৰা এজন নৰ্মেল শিক্ষক হৈছে এটা ৰবট। সেইকাৰণে টমিয়ে কৈছে যে তাহাঁতৰ আছিল শিক্ষক, কিন্তু সেইজন নৰ্মেল নহয়, তেওঁ এজন মানুহ আছিল। তাই চক খাই কৈছে যে এজন মানুহ কেনেকৈ শিক্ষক হ'ব পাৰে? আ মেন ইজন স্মাৰ্ট ইনাফ। মানুহ এজন ইমান স্মাৰ্ট হ'ব নোৱাৰে, ইমান বুদ্ধিমান হ'ব নোৱাৰে মানুহ এজন, যিমান এজন এটা ৰবট হ'ব পাৰে। মানুহে কেনেকৈ পঢ়াইছিল তাহাঁতক? চিয়'ৰ হি ইজ মাই ফাদাৰ ন'জ এজ মাছ এজ মাই টিচাৰ। তেতিয়া টমিয়ে কৈছে নহয়, হ'ব পাৰে, কাৰণ মোৰ দেউতাও সিমানেই জানে যিমান মোৰ শিক্ষকে জানে। তেতিয়া মাৰ্গীয়ে কৈছে যে I would not want a strange man in my house to teach me. মই মোৰ ঘৰত এজন অচিনাকি মানুহ নিবিচাৰিম কেতিয়াও পঢ়াবলৈ।
তাৰ মানে তাই ভাবে যে শিক্ষকে ঘৰত গৈ পঢ়াইছিল চ' এতিয়া কেছটো হৈছে যে মাৰ্গীহঁতৰ যিটো স্কুল সেইটো প্ৰাইভেট স্কুল হয় মানে ৰবটবোৰে তাহাঁতক ঘৰত আহি পঢ়ায় সেইটোৱে তাহাঁতক এটা স্কুল কিন্তু গতিকে তাহাঁত এইটো বস্তুৰ লগত পৰিচিত নহয় যে আগৰ দিনত শিক্ষকে ক্লাছৰুমত 10জন ষ্টুডেণ্টক একেলগে বহাই পঢ়াইছিল টমি স্ক্ৰীমড উইথ লাফটাৰ টমিয়ে মানে হাঁহি দিলে একদম চিঞৰি ইউ ডোণ্ট ন' মাছ মাৰ্গী তুমি বেছি নাজানা মাৰ্গী দ্য টিচাৰ্ছ ডিড নট লিভ ইন দ্য হাউচ শিক্ষকজন ঘৰত নাথাকিছিল তুমি যে কৈছা শিক্ষকে ঘৰত তুমি যে কৈছা অচিনাকি মানুহ এজনক ঘৰত সোমাব নিদিবা তেতিয়া টাইমত শিক্ষকে ঘৰত আহি নপঢ়াইছিল আমাৰ নিচিনা যেনেকৈ আমাৰ ৰবট শিক্ষকবোৰ যেনেকৈ ঘৰত থাকে তাহাঁত ঘৰত নাথাকিছিল দে হেড আ স্পেচিয়েল বিল্ডিং and all the kids went there গতিকে এইটোত যে কৈছে গতিকে তাহাঁতে ঘৰত নাহিছিল এটা বিল্ডিং আছিল এটা ঘৰ আছিল য'ত তাহাঁতে পঢ়াইছিল আৰু ষ্টুডেণ্টবোৰ তাত গৈছিল এণ্ড অল দ্য কিডছ লাৰ্ণ দ্য ছেইম থিং আৰু এইটো হয় ন সময়ৰ লগত চেঞ্জ হয় আগতে কি আছিল গুৰুকুল আছিল গুৰুকুলত আমি ষ্টুডেণ্টবোৰ ছাত্ৰবোৰ পঢ়িব গৈছিল শিক্ষকৰ তাত কিন্তু ছাত্ৰবোৰ শিক্ষকৰ ঘৰত আছিল আৰু শিক্ষকক ছাৰ্ভিচ দিছিল কিন্তু আজিকালি টাইমত কি হৈছে আমাৰ দিনত আমিতো শিক্ষকৰ ঘৰত গৈ থাকিব নালাগে আমি স্কুলত যাব লাগে আৰু হয়তো এটা টাইমত এনেকুৱাও হ'ব পাৰে আৰু চেঞ্জ হয় যে শিক্ষকে ষ্টুডেণ্টৰ ঘৰত আহি ক্লাছ কৰাব ষ্টুডেণ্টে কেতিয়াও ঘৰৰ পৰা বাহিৰত যাব নালাগে এণ্ড অল দি কিডছ লাৰ্ণ দ্য ছেইম থিং চিয়'ৰ ইফ দে ৱেৰ দ্য ছেইম এজ আৰু তাই সুধিছে যে তাহাঁতে একেটা বস্তুৱে পঢ়িছিল এইখিনি বস্তু তোমালোকে স্কুলতো পঢ়াব চাগে গতিকে মই গোটেইখিনি বস্তু ট্ৰান্সলেট নকৰোঁ তোমালোকৰ কাৰণে তাতে জাষ্ট এই কিতাপখনৰ ৰিলেটেড আগৰ দিনৰ স্কুলৰ ৰিলেটেড কথাবোৰ কৈ আছে মাগী ৱেণ্ট ইন টু দ্য স্কুল ৰুম ইট ৱাজ ৰাইট নেক্সট টু হাৰ বেডৰুম চোৱা মাৰ্গীয়ে স্কুল ৰুমত গ'ল ইট ৱাজ ৰাইট নেক্সট টু হাৰ বেডৰুম সেইটো তাইৰ বেডৰুমৰ কাষতে আছিল তাইৰ যিটো স্কুল ৰুম সেইটো তাইৰ বেডৰুমৰ কাষতে আছিল তাই শোৱা ৰুমৰ কাষত এণ্ড দ্য মেকানিকেল টিচাৰ ৱাজ অন এণ্ড ৱেইটিং ফৰ হাৰ চোৱা এইটো আছে ডিফাৰেঞ্চ ঠিক আছে এইটো ডিফাৰেঞ্চ কিয় যে মাৰ্গী ৱেণ্ট টু দ্য স্কুল ৰুম যিটো তাইৰ স্কুল ৰুমটো তাইৰ বিচনাৰ কাষত আছিল কিন্তু আমাৰ ক'ত আছিল আমি দূৰলৈকে গৈছিলোঁ যাওঁ আমি স্কুলত পঢ়িব যাওঁ কিন্তু তাইৰ বিচনাৰ কাষত আছিল 2 নম্বৰ পাৰ্থক্যটো হৈছে যে তাহাঁতৰ কিতাপ নাই তাহাঁতে টিভি স্ক্ৰীণত পঢ়ে আৰু আগৰ কি আছিল পাষ্টত কিতাপত পঢ়িছিল লিখিছিল তাত আৰু 3 নম্বৰ পাৰ্থক্যটো হৈছে যে তাত এজন মেকানিকেল শিক্ষক আছিল মেকানিকেল মানে ৰবট শিক্ষক এজনে পঢ়ায় তাহাঁতক আৰু তাহাঁতৰ মতে আগত কি এজন মানুহে পঢ়াইছিল আৰু সেই মেকানিকেল টিচাৰজনে তাহাঁতক ক্লাছত নাহালৈকে ৰখি থাকে আৰু আমি কি কৰিব লাগে ক্লাছত বহি শিক্ষকক ৰখিব লাগে হয়নে সেইটো হৈছে পাৰ্থক্য ইট ৱাজ অলৱেজ অন ডাট at the same time every day except Saturday and Sunday Saturday আৰু Sunday তাহাঁতৰ ক্লাছ নহৈছিল তাৰপিছত এইটো তাহাঁতৰ ক্লাছৰুম চোৱা ক্লাছৰুম তাহাঁতৰ এনেকুৱা দেখি তাহাঁতৰ ক্লাছৰুমটো তাৰপিছত এজন শিক্ষক The screen was lit up. Today's arithmetic lesson is on the addition of proper fraction. Margie did so with a sigh. She was thinking about the old schools. তাৰমানে তাইৰ আগৰ স্কুলৰ যিটো নিয়ম আছিল সেই বস্তুটো হয়তো তাইৰ অলপ ভাল লাগিছিল অলপ কিউৰিয়াছ হৈ গ'ল যে এনেকুৱা হৈছিল আৰু সেই বস্তুটোৱে তাইৰ মানে ব্ৰেইনত লাগি আছে ক্লাছ কৰাৰ টাইমতো যে তাহাঁতে একেলগে
নিজৰ ওচৰৰ পাজৰৰ যিবোৰ ল'ৰা ছোৱালী আছিল চবে একেলগে লগ হৈ ক্লাছত গৈছিল আৰু ক্লাছত চাগে বহুত ধেমালি হৈছিল কাৰণ তাহাঁতে একেলগে হাঁহিছিল খেলিছিল এটা সেইবোৰ ভাবি আছে অল দ্য টিচাৰ্ছ ৱেৰ পিপল চব শিক্ষক মানুহ আছিল দ্য মেকানিকেল টিচাৰ ৱাজ ফ্লেছিং পঢ়াই আছে কিন্তু তাই আগৰ কথাই ভাবি আছে তাই সেইবোৰ কথাই ভাবি আছে ঠিক আছে তাই ভাবি আছে যে মাগী ৱাজ থিংকিং এবাউট হাউ দ্য কিডছ মাষ্ট হেভ লাভড ইট ইন দ্য অল্ড ডেইজ শ্বি ৱাজ থিংকিং এবাউট দ্য ফান দে হেড শ্বি ৱাজ থিংকিং এবাউট দ্য ফান দে হেড দ্য ফান দে হেড এইটোৱে যিটো তোমালোকৰ কিতাপৰ চেপ্টাৰটোৰ টাইটেল হয় দ্য ফান দে হেড এইটোৰ ৰিলেশ্যনটো আচলতে কিহৰ লগত আছে আগৰ দিনৰ স্কুলৰ হেৰিৰ লগত মানে স্কুলৰ ছিষ্টেমৰ লগত কেনেকৈ পঢ়াইছিল চ' তাই মানে তাই যেতিয়া স্কুলৰ কথা গম পালে আগৰ দিনৰ স্কুলৰ কথা তেতিয়া তাইৰ মানে আগৰ দিনত কেনেকৈ ল'ৰা ছোৱালীবোৰে ফূৰ্তি তামচা কৰি থাকিছিল স্কুলত গৈছিল একেলগে বহিছিল ধেমালি কৰিছিল সেইবোৰ কথা ভাবি আছে ক'ৰবাত নহয় ক'ৰবাত তাই অলপ অলপ ফিল কৰিছে যে মইতো ইয়াত অকলে পঢ়োঁ মোৰ কোনো লগ নাই গতিকে তাই এইটো ৰিয়েলাইজ কৰিছে যে কিবা নহয় কিবা এটা বস্তু আমি মিছ কৰি আছোঁ আৰু এই ষ্টৰিটোৰ থ্ৰুৰে আইজাক এছিমোভে এই কাহিনীটোৰ জৰিয়তে এইটো বস্তু ক'ব বিচাৰিছে যে হয়তো এটা সময়ত আমাৰ টেকন'লজি ইমান বেছি উন্নত হৈ যাব যে উন্নত হৈ কি হ'ব এনেকুৱা এটা পৰ্যায় আহি যাব য'ত মানুহে ঘৰৰ পৰা লৰচৰ কৰিব নালাগে ঘৰতে চব কাম হৈ যায় চুটকি বজাই দিলে হৈ যায় যিটো হয়নে সেইটো হ'ব কিন্তু যদিও তাৰ এটা লাভ আছে যে মানুহে কষ্ট কৰিব নালাগে হাততে চব বস্তু পাব তাৰ এটা বহুত ডাঙৰ মানে অসুবিধা আছে সেইটো হৈছে যে ল'ৰা ছোৱালীয়ে সেই যিটো বয়সত ধেমালি তামচা কৰিব লাগে সেই ধেমালি তামচাবোৰ যিটো ধেমালি তামচা আমি স্কুলত এতিয়া পাওঁ সেই বস্তুটো তাহাঁতৰ মাজৰ পৰা নোহোৱা হৈ যাব তাহাঁতৰ জীৱনৰ মানে এটা বহুত ভাল আৰু ধুনীয়া মানে অংশ এটা পাৰ্ট এটাৰ পৰা তাহাঁত সদায় বিৰত হৈ থাকিব মানে দূৰত থাকিব সেইটো বস্তু তাহাঁতে নাপাবই গতিকে সময়ৰ লগত এনেকৈ টেকন'লজিৰ কাৰণে মোবাইল পাতিৰ কাৰণে এটা সময়ত এইবোৰ বস্তু চেঞ্জ হৈ যায় চ' আইজাক এছিমোভে এইটো বস্তু ইয়াত দেখাব চেষ্টা কৰিছে যে দ্য ফান দে হেড তাহাঁতে পুৰণা স্কুল ছিষ্টেমত তাহাঁতে সেই ফানটো পাইছিল এই ফানটো তাহাঁতৰ আছিল জীৱনত আৰু সেইটো বস্তু তাহাঁতে মিছ কৰি দিছে গতিকে এই ষ্টৰিটোৱে অকল মানে ভৱিষ্যতটো কেনেকুৱা হ'ব এইটো দেখুওৱা নাই এইটো দেখাইছে যে ভৱিষ্যতে ল'ৰা ছোৱালীবোৰে কি বস্তু মিছ কৰিব যদি সঁচাকৈ এনেকুৱা হয় সেইটো ইয়াত দেখাইছে গতিকে আজিৰ চেপ্টাৰটো ইয়াতে শেষ কৰোঁ নেক্সট ক্লাছত আমি প্ৰশ্নবোৰৰ উত্তৰ দিব চেষ্টা কৰিম তাৰ এটা বেলেগ ক্লাছ হ'ব বেলেগ ভিডিঅ' হ'ব এটা গতিকে তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা তেতিয়া ন'টিফিকেশ্যন পালেই তোমালোকে নেক্সট ভিডিঅ'টো চাব পাৰিবা